আজি মই নতুন এটা ৰেচিপি লৈ আহিছোঁ। এই ৰেচিপিটো সকলোৰে ঘৰতে থাকে, গাঁৱে ভূঞে সকলোৰে ঘৰতে থাকে। সেইটো হৈছে মুড়ি। মুড়ি আমি সকলোৱে খাওঁ। সেই মুড়িটো আজি মই বেলেগ ধৰণে বনাইছোঁ, খিচিৰি বনাইছোঁ। কেনেকৈ বনাইছোঁ আপোনালোকে চাওক, আহকচোন কেনেকৈ বনাইছোঁ চাব। প্ৰথমৰ পৰা শেষলৈ চাওক। মুড়ি লৈছোঁ। মুড়ি সেমেকা মুড়ি হ'লেও হয়, নতুন মুড়ি হ'লেও হয়। আপুনি নতুন কিনি আনি মুড়ি বনাব পাৰে, নাইবা সেমেকি যায় কিছুমান আমি পেলাই দিওঁ, সেনেকুৱা মুড়ি দিও আপুনি এই ৰেচিপিটো বনাব পাৰিব। চাওক, মুড়ি সকলোৰে ঘৰতে থাকে, গাঁৱে ভূঞে চবৰে ঘৰতে বনায়। সেই মুড়িটো দি মই আজি ৰেচিপি এটা বনাম। আপোনালোকে প্ৰথমৰ পৰা শেষলৈ চাব, গম পাব কেনেকৈ বনাওঁ। চাওকচোন মুড়ি দি এটা কি ৰেচিপি বনাওঁ। প্ৰথমতে মই কেৰাহীটো চৌকাত বহাই দিছোঁ, গেছত বহাই দিছোঁ। গেছত বহাই দি মই তাতে 2 চামুচ বা 3 চামুচ তেল দিছোঁ, পিঁয়াজ দিছোঁ, 2টা পিঁয়াজ দিছোঁ। পিঁয়াজ দি মই পিঁয়াজখিনি অকণমান লৰাই লৈছোঁ। মই ইয়াতে চাওক কি দিওঁ, আপোনালোকে চাই থাকক, স্কিপ নকৰিব, গম পাব মই কেনেকৈ বনাইছোঁ। চাওক এতিয়া জ্বলা দিছোঁ, যোনে যিমানটো জ্বলা খায়, যিমানখিনি জ্বলা খায় তেনেকৈ দিব। চাওক এতিয়া চাওক, সেইফালে মই পিঁয়াজখিনি কম জুইত ভাজিব দিছোঁ। এতিয়া যিমানখিনি মুড়ি লয় আপোনালোকে, মই ইয়াতে 3 কাপ মুড়ি লৈছোঁ। 3 কাপ মুড়ি লৈ ভালকৈ ধুই লৈছোঁ। মুড়িটো সদায় ধুই ল'ব। মই যিটো ৰেচিপি বনাম অলপমান ধুই কেনে বনাব, তেতিয়া ছফ্ট হ'ব। পানী নিদিয়াকৈ আপোনালোকে এই ৰেচিপিটো বনাই ৰেডি কৰিব পাৰিব। এতিয়া চাওক, মই একদম ভালকৈ ধুই চেপি লৈছোঁ। চাওক একদম পানীখিনি পেলাই চেপি লৈছোঁ। চাওকচোন পানীখিনি কেনেকুৱা লেতেৰা হৈছে দেখিছেনে। সদায় সেইকাৰণে মুড়ি চিৰা এইবিলাক সদায় ধুই কেনে খাব লাগে। চাওক পানীটো লেতেৰা পানী ওলাইছে। এইটো ধুই চেপি মই এতিয়া গোটেইখিনি চেপি লওঁ। এতিয়া মই গেছত যাওঁ। চাওক পিঁয়াজখিনি মোৰ ৰংচোৱা হৈছে। নহৰু দিছোঁ, 1/2 চামুচমান নহৰু দিছোঁ। নহৰুখিনি ভালকৈ ভাজি ল'ম, নহৰুৰ গোন্ধটো যাতে নোলায়। এতিয়া চাওক আদা দিছোঁ, আদাও মই 1/2 চামুচ দিছোঁ। এতিয়া ভালকৈ ভাজি ল'ম। দেখিছেনে কেনেকৈ কৰিছোঁ, আপোনালোকে তেনেকৈয়ে কৰিব। চাব কি ধুনীয়া এটা ৰেচিপি আপোনালোকে খাব পাৰিব। চাওক এতিয়া মই ইয়াতে বিলাহীখিনি দি দিছোঁ। বিলাহীখিনি মই অলপমান ভাজি ল'ম, অলপমান ছফ্ট হোৱাকৈ ভাজি ল'ম। ইয়াতে কোনো মই পানীৰ ব্যৱহাৰ নকৰোঁ। চাব একদম ছফ্ট কৰি ল'ম। পানী ব্যৱহাৰ কৰিলে কিন্তু একদম গেলি যাব মুড়িটো। চাওক এতিয়া আন্দাজমতে আপোনালোকে হালধি দিব, হালধি নিদিবও পাৰে। এতিয়া চাওক মই ধোৱা মুড়িখিনি মই দি দিছোঁ। দি এতিয়া মই অকণমান লৰাই দিম। চাওক মই এতিয়া অকণমানো পানী দিয়া নাই। ইয়াৰ গাত পানী লাগিয়ে আছে, মুড়িৰ গাত। সেই পানীখিনি দিয়ে ধুনীয়াকৈ ছফ্ট হৈ যাব। ইয়াত আৰু পানী দিয়াৰ কোনো দৰকাৰ নাই। এতিয়া চাওক আন্দাজমতে নিমখ দিব। নিমখটো চাব, নিমখটো যাতে বেছি নহয়। মুড়িত অলপ নিমখ থাকেই, যিবিলাক ঘৰুৱা নিমখ সেইবিলাকত নিমখ থাকে অলপ। সেইকাৰণে চাই চিন্তি নিমখ দিব। নিমখটো টেষ্ট অনুযায়ী দিব। এতিয়া চাওক ইয়াতে মই অকণমান মটৰ দিছোঁ। চাওক মটৰ মোৰ সিজোৱা মটৰ আছিল। বুটো দিব পাৰে, আপোনালোকে বুট দিব পাৰে, মটৰ দিব পাৰে, ৰাজমাহ দিব পাৰে, যিকোনো শস্যজাতীয় বস্তু ইয়াতে দিব পাৰে। এতিয়া চাওক ভালকৈ মই লৰাই লৈছোঁ। গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি লৈছোঁ। চাওক ধুনীয়া এটা স্মেল আহিছে। মই ৰান্ধি আছোঁ, ধুনীয়া এটা স্মেল আহিছে। চাওক আপোনালোকে মুড়ি বুলি গমেই নাপাব। দেখিছেনে ইমান ধুনীয়া হৈছে, যেন একেবাৰে চাউলৰ দি বনাইছোঁ। চাওক অকণমান জিৰাৰ গুড়ি দিছোঁ, ভাজা জিৰাৰ গুড়ি দিছোঁ। কেঁচা জিৰাৰ গুড়ি নিদিব, ভাজা জিৰাৰ গুড়ি দিব। চাওক এতিয়া মই ভাজা জিৰাৰ গুড়িখিনি ধুনীয়াকৈ মিক্স কৰিলোঁ। এতিয়া মই অকণমান চেনি দিছোঁ। চেনিটো স্কিপ কৰি দিব পাৰে যিবিলাকে নাখায়। এতিয়া মই 2 মিনিটৰ কাৰণে ঢাকি ৰাখি দিলোঁ। এতিয়া চাওক 2 মিনিট পিছত একদম কি ধুনীয়া হৈছে দেখিছেনে। একদম ঝৰঝৰীয়া হৈছে, অকণমানো সিজিও যোৱা নাই আৰু একেবাৰে গোটা হৈও লাগি থকা নাই। চাওক এনেকুৱা ছফ্ট হৈছে, আপোনালোকে খাই চাব। দেখিছেনে ৰাতিপুৱা হওক, গধূলি হওক, ব্ৰেকফাষ্টত খাব পাৰি, যিকোনো মুহূৰ্ততে আপোনালোকে এই ৰেচিপিটো খাব পাৰিব, কাৰণ চবৰে ঘৰতে থাকে, ঝটপট বনাব পাৰিব। চাওক মোৰ যদি ৰেচিপিটো বা ভিডিঅ'টো ভাল লাগিছে, এটা লাইক কৰি দিব। যিবিলাকে নতুন তেওঁলোকে মোৰ ভিডিঅ'টো চাই এটা ছাবস্ক্ৰাইব কৰি দিব। লগতে বেল আইকনটো টিপি থ'ব, অলো টিপি থ'ব। মোৰ আহিবলগীয়া ভিডিঅ'বিলাক আপোনালোকে পাই থাকিব। এনেকৈ মোৰ ভিডিঅ'বিলাক আপোনালোকে চাই থাকিব।
মোক ছাপোৰ্ট কৰাৰ কাৰণে আপোনালোকক অশেষ অশেষ ধন্যবাদ বহুত বহুত ধন্যবাদ